নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকে কেনেকুৱা আছে নিশ্চয় ভালে আছে চ' আকৌ নতুনকৈ আৰম্ভ হ'ল অৰুণোদয় আঁচনি যদি আপুনি এখন অৰুণোদয় আঁচনিৰ কথা ভাবি আছে তেনেহ'লে এই ভিডিঅ'টো আপোনাৰ বাবে চ' আপুনি এখন অৰুণোদয় আঁচনি কেনেকৈ আবেদন কৰিব আজিৰ এই ভিডিঅ'ত মই আপোনাক সম্পূৰ্ণকৈ জনাম চ' আপুনি এখন ফৰ্ম দেখিবলৈ পাই আছে চ' এই ফৰ্মখন আপুনি ফিল আপ কৰিব লাগিব চ' আপুনি এই ফৰ্মখন ক'ত পাব আৰু আপুনি ক'ত জমা দিব লাগিব আৰু আপুনি কেনেকৈ ফিল আপ কৰিব আজিৰ ভিডিঅ'ত মই আপোনাক সম্পূৰ্ণ ষ্টেপ দেখুৱাম কি কি নথি লাগিব আপুনি ক'ত পাব ফৰ্ম আপুনি ক'ত জমা দিব লাগিব সম্পূৰ্ণ ষ্টেপ আপুনি এইটো ভিডিঅ'ত সম্পূৰ্ণকৈ জানিব পাৰিব চ' মূল ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনাৰ ওচৰত মোৰ এটাই ৰিকুৱেষ্ট থাকিব যদি এই ভিডিঅ'টো আপোনাৰ বিন্দুমাত্ৰও ভাল লাগে তেনেহ'লে কিন্তু আপুনি মোৰ ভিডিঅ'ত এটা লাইক কৰিব আৰু যদি আপুনি ভাবিছে যে এনেকুৱা গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন সকলো মানুহৰ আগত পাব বিচাৰে চৰকাৰে নতুন নতুন আঁচনিৰ খোৱাবত তেনেহ'লে নিশ্চয় আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি এক্টিভ হৈ থাকিব যেতিয়াই মই এনেকুৱা চৰকাৰী নতুন আঁচনিৰ খবৰ লৈ আহিম আপুনি সকলো মানুহৰ আগত ন'টিফিকেশ্যন হিচাপে পাই যাব চ' আপুনি যেতিয়াই এই ফৰ্মটো অ'পেন কৰিব আপোনাৰ সন্মুখত এনেকুৱাকৈ আহিব আপুনি কেনেকৈ এই ফৰ্মটো ফিল আপ কৰিব আপুনি এই ফৰ্মটো ক'ত পাব মই আপোনাক ভিডিঅ'ৰ শেষত জনাই দিম চ' আপুনি প্ৰথমত এই ফৰ্মটো শুদ্ধকৈ ফিল আপ কৰিব লাগিব আপুনি অপৰফালে চাব আপুনি ডিষ্ট্ৰিক্ট ইয়াত আপোনাৰ ডিষ্ট্ৰিক্টটো লিখিব আপুনি কোনটো ডিষ্ট্ৰিক্টত বসবাস কৰে তাৰপিছত আপুনি যদি আপুনি গাঁও অঞ্চলত বাস কৰে তেনেহ'লে আপুনি এইটো বক্সত এটা ৰাইট চিন দিব আৰু যদি আপুনি চহৰ অঞ্চলত বাস কৰে টাউনত তেনেহ'লে আপুনি এইটো বক্সত ক্লিক কৰিব আৰবান তাৰপিছত ইয়াত আপুনি ডেট লিখিব তাৰিখটো লিখি দিব তাৰপিছত আপুনি যদি টুৱেলভ ফালে আহে ইয়াত চাব আপুনি এপ্লিকেশ্যন ডিটেইলছ আবেদনকাৰীৰ বিৱৰণ ইয়াত চাব আপুনি ব্লক বা ইউ এল বি নেম ইয়াত আপুনি আপোনাৰ ব্লক নেম লিখিব বা ইউ এল বি নেমটো লিখি দিব চ' আপুনি এই ঘৰবোৰত লিখিব যিবোৰ খোপ আছে ইয়াত লিখিব ইয়াত চাব আপুনি গ্ৰাম পঞ্চায়ত বা টাউন নেম ইয়াত আপুনি আপোনাৰ গাঁও পঞ্চায়তৰ নামটো লিখি দিব লিখাৰ পিছত ইয়াত চাব আপুনি ভিলেজ নেম বা ৱাৰ্ড নম্বৰ যদি আপুনি গাঁৱত বাস কৰে তেনেহ'লে কিন্তু আপুনি ইয়াত আপোনাৰ গাঁৱৰ নামটো লিখি দিব আৰু যদি আপুনি টাউন অঞ্চলত বাস কৰে আপুনি আপোনাৰ ৱাৰ্ড নম্বৰটো লিখিব তাৰপিছত আপুনি এফালে চাব লোকেলিটি ইন টাউন আপুনি টাউনৰ কোনটো ৱাৰ্ডত বাস কৰে সেই ৱাৰ্ডৰ নাম লিখি দিব আপুনি তাৰপিছত আপুনি এইফালে চাব এপ্লিকেশ্যন ফাৰ্ষ্ট নেম ইয়াত আপুনি আপোনাৰ নামৰ প্ৰথমখিনি লিখিব ফাৰ্ষ্ট নেম তাৰপিছত আপুনি ইয়াত চাব মিডেল নেম ইয়াত আপুনি আপোনাৰ মিডেল নেম লিখিব তাৰপিছত ইয়াত লিখিব আপোনাৰ লাষ্ট নেম এইটো ঘৰত লিখি দিব লিখাৰ পিছত আপুনি এইফালে চাব আপুনি জেণ্ডাৰ মেল ফিমেল আদাৰ ছ' আপুনি যোনটো হয় এই বক্সটোত আপুনি সেইটো বক্সত ক্লিক কৰি দিব ইয়াত আপুনি আপোনাৰ জন্মৰ তাৰিখটো ফিল আপ কৰি দিব সম্পূৰ্ণকৈ শুদ্ধকৈ ঘৰ নাম্বাৰ হাউচ নম্বৰ লিখিব আপুনি এইটো ঘৰত পলিচ ষ্টেচন ইয়াত আপুনি আপোনাৰ পুলিচ ষ্টেচনৰ নামটো লিখি দিব থানা পিনক'ড নাম্বাৰ আপোনাৰ পিনক'ড নাম্বাৰটো ইয়াত লিখিব আৰু আপোনাৰ মোবাইল নম্বৰ আপুনি ইয়াত লিখি দিব এইটো ঘৰত এইখিনি আপুনি সম্পূৰ্ণকৈ ফিল আপ কৰাৰ পিছত আপুনি তলফালে আহিব ইয়াত চাব আপুনি পৰিয়ালৰ বিৱৰণ এই বক্সটোত আপুনি আপোনাৰ পৰিয়ালৰ সদস্যবোৰৰ নামবোৰ আপুনি ফিল আপ কৰি দিব লাগিব এইটো ঘৰত ইয়াত চাব ক্ৰমিক নম্বৰ ইয়াত আপুনি আপোনাৰ পৰিয়ালৰ যিমানবোৰ সদস্য আছে এক দুই তিনি চাৰি এনেকৈ চিৰিয়েল নাম্বাৰ দিব দিয়াৰ পিছত এই ঘৰবোৰত আপুনি নাম লিখিব দে আপোনাৰ পৰিয়ালৰ সদস্যৰ এজনৰ নাম আপুনি ইয়াত লিখিলে লিখাৰ পিছত ইয়াত আপুনি চাব এক আৰু আপুনি যিজনৰ নাম লিখিলে তেওঁৰ কিমান বয়স সেইটো ইয়াত লিখিব লিখাৰ পিছত ইয়াত জেণ্ডাৰ তেওঁ পুৰুষ নে মহিলা আপুনি সেইটো ইয়াত লিখি দিব লিখাৰ পিছত ইয়াত চাব আপুনি ৰিলেশ্যনশ্বিপ আপুনি যিজনৰ নাম ইয়াত লিখিলে তেওঁৰ লগত আপোনাৰ সম্পৰ্ক কি সেইটো আপুনি ইয়াত লিখি দিব ইয়াত আপুনি যাৰ নাম লিখিলে তেওঁ যদি ডিভ'ৰ্চ হৈ থাকে তেনেহ'লে আপুনি এইটো ঘৰত এটা ৰাইট চিন দিব তাৰপিছত যদি তেওঁ পৰিয়ালৰ পৰা বিচ্ছেদ হৈছে বা ছেপাৰেট হৈ আছে তেনেহ'লে আপুনি এইটো ঘৰত এটা ৰাইট চিন দিব যদি তেওঁ বিধবা হৈছে তেনেহ'লে আপুনি ডব্লু এইটো ঘৰত এটা ৰাইট চিন দিব আৰু তেওঁ যদি বিকলংগ হয় তেনেহ'লে আপুনি এইটো ঘৰত এটা ৰাইট চিন দিব চ' এনেকুৱাকৈ আপোনাৰ সম্পূৰ্ণ ফৰ্মকৈ আপুনি ফিল আপ কৰিব আৰু যদি আপুনি ডি এছ ডব্লিউ এইখিনি আপুনি বুজি নাপায় তেনেহ'লে আপুনি তলফালে চাব আপুনি ইয়াত চাব ডি ডিভৰ্ছ এছ চিপাৰেটেড চ' এনেকুৱাকৈ দিয়া আছে আপুনি ইয়াৰ পৰা চাই চাই ইয়াত লিখিব বেংক একাউণ্ট ডিটেইলছ অফ দ্য এপ্লিকেণ্ট ইয়াত আপুনি আপোনাৰ বেংক একাউণ্টৰ সম্পূৰ্ণ ডিটেইলছ দিব লাগিব তাৰপিছত আপুনি যদি তলফালে চাই সংযুক্ত কৰিবলগীয়া নথি পত্ৰ আপুনি ইয়াত চাব বেংক পাছবুকৰ প্ৰথম পৃষ্ঠা সংযুক্ত আপোনাৰ বেংক পাছবুকৰ যিটো প্ৰথম পৃষ্ঠা আছে সেইটো আপুনি জেৰক্স কৰি ইয়াত গাঁঠি দিব লাগিব আৰু ইয়াত আপুনি

জানুৱাৰী মাহেগে পঞ্চায়তৰ পৰা এইব যদি আপোনাৰ এখন অৰুণোদয়